এখন বিশেষ বাহন এসময়ত যাক অভিহিত কৰা হৈছিল এই বিশেষ বাহনখনত ৰাজপথৰ ৰজা হিচাপে ভাৰতীয় সভ্যতা সংস্কৃতিৰ অভিন্ন অংগ হৈ পৰিছিল সেই বিশেষ বাহনখন ভাৰতৰ নতুন সম্ভ্ৰান্ত শ্ৰেণীটোৰ বাবে সেইখন আছিল ষ্টেটাছ সিম্বল দেশৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ পৰা আৰম্ভ কৰি বিষয়া আমোলা উদ্যোগপতিৰ প্ৰথম পছন্দৰ বাহন আছিল সেইখন আমি ক'ব খুজিছো বহুতৰে স্মৃতি বিজড়িত এম্বেছাডৰৰ কথা বহুতৰে আবেগ আছিল সেই এম্বেছাডৰৰ প্ৰতি বহুতৰ বাবে আছিল আভিজাত্যৰ প্ৰতীক এখন এম্বেছাডৰ বাহন ৮০ দশকলৈকে প্ৰায় সকলোবোৰ চৰকাৰী বেচৰকাৰী কামকাজত ব্যৱহাৰ হৈছিল এম্বেছাডৰ ২০০৩ চনৰ সেই সময়ৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী এম্বেছাডৰৰ পৰিৱৰ্তে প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰিছিল BMW কাৰ ইয়াৰ পাছতে লাহে লাহে ৰাজপথত আধিপত্য হাক পাইছিল ঢকঢকীয়া বগা এম্বেছাডৰ বাহনৰ কিন্তু এম্বেছাডৰক ভাল পোৱা প্ৰতিগৰাকী ব্যক্তিৰ বাবে এটা ভাল খবৰ আমি প্ৰাইমেট নাইটত দিব বিচাৰিছো খিকঘে বজাৰত পুনৰ আবিৰ্ভাৱ ঘটিব আপোনাৰ মূৰ সকলোৰে আদৰৰ সেই বগা এম্বেছাডৰ বাহনখন বিশেষ আইকনিক বাহনখন এবাৰ ইলেক্ট্ৰিক অৱতাৰণ উপলব্ধ হ'ব দেশৰ বজাৰত হেহটাকৈ বৈদ্যুতিক বাহনৰ প্ৰতি আগ্ৰহ বাঢ়িছে জনসাধাৰণৰ মাজত বিভিন্ন প্ৰতিষ্ঠানে ইতিমধ্যে বজাৰত মুকলি কৰি দিছে বিভিন্ন মডেলৰ বৈদ্যুতিক বাহন এবাৰ এটা ইউৰোপীয়ান প্ৰতিষ্ঠানৰ সহযোগত হিন্দুস্তান মটৰ্ছে নিৰ্মাণ কৰি উলিয়াব এম্বেছাডৰৰ বৈদ্যুতিক সংস্কৰণ উল্লেখযোগ্য যে হিন্দুস্তান মটৰ্ছ এম্বেছাডৰ নামটো এটা ইউৰোপীয়ান প্ৰতিষ্ঠানক বিক্ৰী কৰিছিল প্ৰায় ৮০ কোটি টকা এতিয়া সেই প্ৰতিষ্ঠানটোৰ সহযোগতে এম্বেছাডৰ নিৰ্মাণৰ কাম হাতত লৈছে হিন্দুস্তান মটৰ্ছে চেন্নাইৰ এটা মটৰ নিৰ্মাণ কাৰখানাত প্ৰস্তুত কৰা হৈছে বৈদ্যুতিক এম্বেছাডৰখন উল্লেখযোগ্য যে ভাৰতৰ ৰাজপথত শেষবাৰৰ বাবে বাহনখন দেখিবলৈ পোৱা গৈছিল পশ্চিমবংগত ২০১৪ চনত হিন্দুস্তান মটৰ্ছে উৎপাদন বন্ধ কৰি দিছিল ঐতিহাসিক এই বাহনখনৰ ১৯৫৮ চনত প্ৰথমবাৰলৈ ভাৰতীয় বজাৰত মুকলি কৰি দিয়া হৈছিল এম্বেছাডৰ বাহন কলকাতাত থকা হিন্দুস্তান মটৰ্ছে প্ৰস্তুত কৰিছিল বিশেষ বাহনখন সেই সময়ত বাহনখনৰ মূল্য আছিল প্ৰায় ১৪,০০০ টকা সেই সময়ত ভাৰতৰ বজাৰত ধুমুহা নমাই আনিছিল এম্বেছাডৰ বাহনখনে অভিলেখ সংখ্যক বিক্ৰীৰে ইতিহাস সৃষ্টি কৰিছিল এই বিশেষ বাহনখনে আন বাহনৰ দৰে বৰ বেছি প্ৰতিপাল কৰিবলগীয়া হোৱা নাছিল এম্বেছাডৰ বাহনখন আৰামদায়ক বিভিন্ন দিশৰ পৰাও সকলোৰে পছন্দৰ আছিল বিশেষ বাহনখন যাৰ বাবে এসময়ত ভাৰতৰ অন্যতম জনপ্ৰিয় বাহন হিচাপে পৰিচয় লাভ কৰিবলৈ সক্ষম হৈছিল এম্বেছাডৰে মাৰুতিৰ বাহন পৰ্যায়ত উপলব্ধ নোহোৱা পৰ্যন্ত ভাৰতৰ ৰাজপথত আধিপত্য বিস্তাৰ কৰিছিল এম্বেছাডৰে আকৌ যেন ঘূৰি আহিব অতীতৰ সেই সোণালী সুদিন এম্বেছাডৰৰ আগমনে আকৌ যেন নষ্টালজিক কৰি তুলিব বহু ভাৰতীয় পৰিয়ালক পূৰ্বৰ দৰে এম্বেছাডৰৰ নতুন সংস্কৰণে আকৰ্ষিত কৰিব পাৰিবনে সাধাৰণ জনতাক সেই কথা জানিবলৈ আমি অপেক্ষা কৰিব লাগিব আৰু কিছুদিনলৈ বজাৰত বাহনখন উপলব্ধ হোৱাৰ পিছত আমি গম পাম যে এম্বেছাডৰৰ বাহনো আজিৰ তাৰিখত কিমান জনপ্ৰিয়তা আছে